অসমৰ ইমানবোৰ ভুয়া সার্টিফিকেট লৈ মানুহ চাকৰি কৰি আছে কি সকলৰ ওপৰত চৰকাৰ ইতালৈকে কিয় বিহিত ব্যৱস্থা ল'ব পৰা নাই যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় যদি এওঁলোকৰ ৰক্ষণাবেক্ষণ নিদিয়া হ'লে তেওঁলোক আজি জেলত থাকি ল'লে আৰু সেইসমূহ স্থানত আমাৰ অনুসূচিত জাতি যিসকল শিক্ষিত যুৱক যুৱতী আছে তেওঁলোকক সংস্থাপন প্ৰদান কৰিলে পীয়ূষ হাজৰিকাদেৱ সামাজিক ন্যায় সবলীকৰণৰ মন্ত্ৰী তেওঁক যদি কিবা চুপতি মৰা বিভাগ আছে সেই বিভাগত তেওঁক মন্ত্ৰিত্ব প্ৰদান কৰিব লাগে এইসকল লোকক চৰকাৰে জানে যে এওঁলোক অনুসূচিত জাতিৰ লোক নহয় তাৰপিছতো চৰকাৰে এওঁলোকক ৰক্ষণাবেক্ষণ দি আছে যে এগৰাকী উচ্চ শ্ৰেণীৰ লোক আমি তেওঁ নিম্ন শ্ৰেণী এই নিম্ন শ্ৰেণীৰ চাৰ্টিফিকেট লৈ তেওঁ এতিয়া উচ্চ শ্ৰেণীৰ হৈও তেওঁ চাকৰি কৰি আছে ৰিজাৰ্ভেশ্যনত অনুসূচিত জাতি সংগ্ৰামী যুৱ পৰিষদে যে গতানুগতিকভাৱে আমি যিসকলে ভুৱা জাতিগত প্ৰমাণপত্ৰ বিভিন্ন বিভাগত চাকৰি কৰি আছে তেওঁলোকৰ আমি অভিযোগ দাখিল কৰি আছোঁ আজিও চি আই ডিলৈ আমাৰ এখন তালিকা প্ৰকাশ কৰিছোঁ চি আই ডিলৈ প্ৰেৰণ কৰিছে অনুসূচিত জাতি কল্যাণ সঞ্চালকৰ পৰা আৰু এই তালিকাখন আমাক তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ পৰা প্ৰেৰণ কৰিছিলে ইয়াত আছিলে দীপক দাস পিতা সুৰেণ চন্দ্ৰ দাস প্ৰদীপ দাস পঞ্চায়ত সচিব টিপলাং গাঁও পঞ্চায়ত ডক্টৰ কে চি দাস মাৰ্ঘেৰিটা অসমৰী চিকিৎসালয় মাৰ্ঘেৰিটা তেওঁ উপ অধীক্ষক চিকিৎসালয় মাৰ্ঘেৰিটা অসমৰী চিকিৎসালয় দেৱজিৎ দাস পূৰ্ণচন্দ্ৰ দাস ৰবি দাস ৰতন কুমাৰ দাস গোপাল চন্দ্ৰ দাস সৌৰভ দাস শুভম সূত্ৰধৰ মানিক মজুমদাৰ মৃণাল মজুমদাৰ উদ্ধৱ মজুমদাৰ ডক্টৰ মনোৰঞ্জন মহন্ত এই ডক্টৰ মনোৰঞ্জন মহন্ত এজন অনুসূচিত জাতিৰ লোক বুলি তেওঁ জাতিগত প্ৰমাণপত্ৰ দি তেওঁ সংৰক্ষণ পোষ্টত তেওঁ বৰ্তমান চাকৰি কৰি আছে তেওঁ স্ত্ৰী ৰোগ বিশেষজ্ঞ তিনিচুকীয়া অসামৰিক চিকিৎসালয় যে এগৰাকী উচ্চ শ্ৰেণীৰ লোক আমি তেওঁ নিম্ন শ্ৰেণী এই নিম্ন শ্ৰেণীৰ চাৰ্টিফিকেট লৈ তেওঁ এতিয়া উচ্চ শ্ৰেণীৰ হৈও তেওঁ চাকৰি কৰি আছে ৰিজাৰ্ভেশ্যনত মানে অনুসূচিত জাতি সংৰক্ষণ পোষ্টত তেওঁ চাকৰি কৰি আছে ইয়াৰ পিছত সীমা চৰকাৰ দে স্বপন কুমাৰ দাস ডক্টৰ পাঞ্জিত মৰেল আৰু বাৰীৰাম ৰাও এই 19 ব্যক্তিৰ তালিকা ইতিমধ্যে আমি অনুসূচিত জাতি কল্যাণ সঞ্চালকৰ দ্বাৰা চি বি আইলৈ আমি প্ৰেৰণ কৰিছোঁ আৰু চি বি আই এইসমূহ গ্ৰহণ কৰিছে এতিয়া মেইন কথাটো হ'ল যে অসমৰ ইমানবোৰ ভুৱা চাৰ্টিফিকেট লৈ মানুহে চাকৰি কৰি আছে সেইসকলৰ ওপৰত চৰকাৰে এতিয়ালৈকে কিয় বিহিত ব্যৱস্থা ল'ব পৰা নাই যে চি আই ডিয়ে 30-40 মানুহ উলিয়াওঁতেই এই ছমাহ কিয় লগাইছে ইয়াৰ লগত সম্পূৰ্ণৰূপে জড়িত আছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় যদি এওঁলোকক ৰক্ষণাবেক্ষণ নিদিলে হ'লে তেওঁলোক আজি জেলত থাকি ল'লে আৰু সেইসমূহ স্থানত আমাৰ অনুসূচিত জাতি যিসকল শিক্ষিত যুৱক যুৱতী আছে তেওঁলোকক সংস্থাপন প্ৰদান কৰিলে হ'লে এতিয়া লগতে সামাজিক ন্যায় সবলীকৰণ যিটো আমাৰ বিভাগ আছে এই বিভাগটো মন্ত্ৰীজনৰ কাম নাই তেওঁক এনেকুৱা মন্ত্ৰী দায়িত্ব দিব লাগে য'ত কথা চুপতি মৰাৰ কিবা যদি বিভাগ আছে তেওঁক সেই চুপতি মৰাৰ বিভাগ দিব লাগে পীয়ূষ হাজৰিকাদেৱ সামাজিক ন্যায় সবলীকৰণৰ মন্ত্ৰী তেওঁক যদি কিবা চুপতি মৰা বিভাগ আছে সেই বিভাগত তেওঁক মন্ত্ৰিত্ব প্ৰদান কৰিব লাগে আৰু তেওঁক অতি শীঘ্ৰে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ পৰা তেওঁক অপসাৰণ কৰিব লাগে আৰু তাত এজন দক্ষ অনুসূচিত জাতিৰ ব্যক্তিক তাক সংস্থাপন কৰিব লাগে আৰু লগতে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক কিছুদিন পূৰ্বে আমি স্মাৰক পত্ৰ জৰিয়তে জনাইছিলোঁ যে আমাৰ যিসমূহ অভিযোগ দাখিল কৰিছোঁ সেই অভিযোগসমূহৰ তদন্তসমূহত যদি জাতি পৰিষদ বা উন্নয়ন বোৰ্ডে অনুসূচিত জাতি উন্নয়ন বোৰ্ডে তেওঁলোকে হয় বা নহয় বুলি লিখি দিয়ে সেইসমূহ আমি কোনোমতে গ্ৰহণ নকৰোঁ বৰ্তমান চি আই ডিয়ে সেই জাতি পৰিষদলৈ পঠাইছে যে আকৌ আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয় দাবী জনালোঁ অতি শীঘ্ৰে জাতি পৰিষদ আৰু মহকুমা কল্যাণ বোৰ্ডে যিসমূহক হয় বা নহয় বুলি লিখিছে সেইসমূহ কেঞ্চেল কৰি সম্পূৰ্ণৰূপে চি আই ডিয়ে তদন্তটো কৰিব লাগে আন্দোলন কৰাৰ পিছত এটাই ফল ধৰিছে যে আমাৰ তালিকাসমূহ চি আই ডিয়ে তদন্তটো অকণ খৰতকীয়া কৰিছে তাত বাদ বাকী চৰকাৰৰ বেগ থকাৰ কাৰণে এই তদন্তটো ভালদৰে চলিব পৰা নাই এতিয়া যদি আমি চাবলৈ যাওঁ সোণ মল্লকাৰ বিজেপিৰ এছ চি মৰ্চাৰ সভানেত্ৰী তেওঁ সিদিনাখন তিনিচুকীয়া এখন সভাত তেওঁ কৈছে যে তেওঁ টি টাইবৰ উপসভাপতি আছিলে কোনোবা এজন তেওঁ ব্যক্তিৰ নাম কৈছে সেই ব্যক্তিজনৰ লগত টি টাইবৰ উন্নয়ন বোৰ্ডৰ তেওঁ উপসভাপতি আছিলে তাত কেনেদৰে এইসকল লোকক চৰকাৰে জানে যে এওঁলোক অনুসূচিত জাতিৰ লোক নহয় তাৰপিছতো চৰকাৰে এওঁলোকক ৰক্ষণাবেক্ষণ দি আছে